ৱেল লুক লুকল ৱেলকাম বেক টু মাই চিকেন চেনেল ডিনন ডেভেলপ। আজিও মানে আহি পালো মানে নিতাই দাৰ লগত মানে এয়া চাব পাৰে চিবিনাং বজাৰ ন নিতাই দা। এয়া হৈছে চিবিনাং বজাৰৰ দৃশ্য মানে দেখুৱাই আছো আপোনালোকক। আৰু চিবিনাং বজাৰৰ কাষতে মানে চিবিনাং বজাৰৰ পৰা 1 কিলোমিটাৰ দূৰত মানে কিবা ঝৰ্ণা আছিল নিতাই দা, ৰঙাই ভেলী ঝৰ্ণা, ৰঙাই নদী ঝৰ্ণা। এইটো মানে আপোনালোকক দেখুৱাই যাম যিহেতু মানে চিবিনাঙত আহিছো। এয়া চাব পাৰে আছাম অইল, আছাম অইল। আৰু এনেকুৱা কৰি আপোনালোকক দেখুৱাই আছো মানে চিবিনাং বজাৰখন মানে কি ক'ম বুলুকল। এয়া চাব পাৰে যিহেতু মানে আমি এতিয়া মানে 11টা মানে হ'ল টাইম, 11 বাজিলে, সেইকাৰণে মানে মানুহ ইমান নাই না, আৰু বজাৰ দিন নহয় চাগে, সেইকাৰণে মঙলবাৰে বজাৰ হয়। অঁ মঙলবাৰ বজাৰ হয়। আচ্ছা, যদি মঙলবাৰ দিনা আহে তেনেহ'লে বজাৰখন কেনেকুৱা হয়, কেনেকুৱা ভিৰ এইটো মানে পূৰা দেখুৱাই দিম। বহুত ভিৰ হয় ন। এয়া চাব পাৰে, এয়া হৈছে চিবিনাং বজাৰ চাব পাৰে। এয়া আমি ৰাইট ছাইডেৰে সোমাই আছোঁ মানে ৰঙাই নদীলৈ। এয়া সুন্দৰ চাওক, ইমান ডাঙৰ ডাঙৰ ঘৰ আছে ইয়াত দোকান, আৰু এইফালে চাহৰ দোকান কিবা কিবি দোকান আছে আৰু। এয়া চাব পাৰে মানে ভিতৰুৱা অঞ্চল না, সেইকাৰণে ৰাস্তাবিলাক এনেকুৱাই ন। চাওক আৰু এইফালে ৰাইট ছাইডত ক'ত যায় এইটো, এইটো এইটো নাটক ধৰা ৰংখোলা। অঁ নাটক ধৰা ৰংখোলা ৰাভা গাঁও। অঁ কেতিয়াবা যাম বাৰু, সোমাম নেকি আমি এতিয়া এইফালে লেফ্ট ছাইডত গৈ আছোঁ। অঁ আচ্ছা আচ্ছা, এতিয়া আমি লেফ্ট ছাইডেৰে গৈ আছোঁ মানে ৰঙাই নদী চাবলৈ। সুন্দৰ তামাম ডাঙৰ চিবিনাং বজাৰখন ন, আগত উৰু আছিলে নাছিলে এইবিলাক। আচ্ছা এইফালে মাজত ৰাস্তাৰ অসুবিধা হয়, এতিয়া মানে এইফালেহে আহি গ'ল বজাৰবিলাক না। চিবিনাং বজাৰখন ইমান ডাঙৰ হৈ গ'ল, ক'বই নোৱাৰি তৎক্ষণাত ন, জলদি জলদি হৈ গ'ল ডাঙৰ, 5-10 বছৰমানৰ পৰা হৈ আছে। অ' আচ্ছা আচ্ছা আচ্ছা, ত' বন্ধুসকল এতিয়া মানে আহি পালোঁ নিতাইদাৰ লগত মানে এই চিবিনাং বজাৰৰ পৰা 1 কিলোমিটাৰ দূৰ হয় ন, পূৰা মেইন ৰোড, মেইন ৰোড আহি পালোঁ। আৰু এয়া চাব পাৰে চিবিনাঙৰ মানে কি ৰঙাই নদী ঝৰ্ণাখন চাওক কি সুন্দৰ। এয়া চাব পাৰে নিতাইদাই পূৰা একদম বাইকখন ৰাখি দিলে। আমি এতিয়া ৰাস্তাটো নাই চাগে, এনেকুৱাই যাব লাগিব নামি না, আছে নেকি? অঁ সেইফালেদি ৰাস্তা আছে, চাওক চাব পাৰে মানে সেই ওপৰৰ দৃশ্য পূৰা এনেকুৱা দেখুৱাই আছোঁ মানে আপোনালোকক ৰঙাই নদীখন। মানে বন্ধুসকল এইটো মানে নিতাইদাই মানে আগৰ কালৰ মানুহ না, মই মনে মনে কৈ দিছোঁ আপোনালোকক, মানে কি ক'ম বন্ধুসকল নিতাইদাই মানে আগৰ কালৰ মানুহ না, সেইকাৰণে মানে আগৰ নামটোৱে মানে কৈ থাকে মোক মানে এইটো ৰঙাই নদী, ৰঙাই নদী বুলি। আৰু আজিৰ নাম মানুহবিলাকে জানে চন্দ্ৰশিলা না চণ্ডীশিলা বুলি কোৱা হয় এই নদীখনৰ নাম, এই ঝৰ্ণাখনৰ নাম চণ্ডীশিলা না চন্দ্ৰশিলা বুলি কয়, ময়ো একজাক্ট ক'ব নোৱাৰোঁ। মানে এয়া ইমান সুন্দৰ ঝৰ্ণা চাওকচোন, একদম তাম ডাঙৰ ডাঙৰ পাথৰ দেই। এয়া চাব পাৰে আজিৰ দিনত মানে নিতাইদাই কোৱা মতে মানে অকণমান নিতাইদাই হৈছে আগৰ মানুহ না, সেইকাৰণে মানে আগৰ নামটো কৈ দিছে নিতাইদাই। মই মানে আপোনালোকক আজিৰ দিনত যিটো এই ঝৰ্ণাখনৰ নাম হয় এইটো মানে কৈ দিছোঁ আপোনালোকক, চন্দ্ৰশিলা না চণ্ডীশিলা বুলি কোৱা হয়। এই দুটা নামৰ এটাটো একদম একজাক্ট হয় আৰু, মানে বন্ধুসকল মানে মই একজাক্ট ক'ব নোৱাৰোঁ, তথাপিও মানে আজিৰ দিনত চন্দ্ৰশিলা না চণ্ডীশিলা বুলি এজন মানুহৰ ইউটিউবত মানে দেখা পাইছিলোঁ। এইটো কাৰণে কৈ দিছোঁ আৰু আপোনালোকক মানে আজিৰ দিনৰ মানে নামটো, এই ঝৰ্ণাখনৰ নামটো চাওক সুন্দৰ। এয়া চাব পাৰে মানে কি ক'ম, ঝৰ্ণাখনত আহি কিনে অকণমান মানে ঘূৰি ফুৰা মজাই বেলেগ, মানে বন্ধুসকল কি ক'ম, নেচাৰেল ফিলিং যদি ল'বলৈ খোজে আপোনালোকে এনেকুৱা মানে ঝৰ্ণা নদী পাহাৰ এনেকুৱা ঘূৰি ফুৰক, আপোনালোকে পুৰা নেচাৰেল ফিলিংখন পাই যাব। এতিয়া মানে আমি ঝৰ্ণাৰ পৰা উভতি আহি এয়া ঘৰলৈ গৈ আছোঁ। এয়া চাব পাৰে, এয়া হৈছে তিনিআলি। এতিয়া আমি টিকিৰকিলা ফালে গৈ আছোঁ। আৰু নিতাইদা ইয়াত ক'ৰবাত বোলে বুদ্ধিষ্ট মন্দিৰ আছে,
অলভাগর নাকি? আচ্ছা হয় নাকি? আরে হয়েছে এইটু যে ঝর্ণাটু এইটু বুই বুই ইয়াত আহি এইটু হয়েছে দলং হয় কুণ্ডর ইমান ডর দলং হয়ে তাম ডর দলং এইটু মানে এইটু মানে এই ঝর্ণা খন দেখি আছো ইগত এইটুই মানে এই পানিটু এফালে বই আছে চাব পারে। এইবিল হয়েছে মান বিলাকর মানে গাঁও আর এইটু আচ্ছা অলভাগর এইটাই হয় তো বন্ধু কল এয়া চাব পারে এইটু হয়েছে বাঙাল কাটা বুদ্ধ বিহার একদম সুন্দর চাওক এইটু মন্দির খনত মানে এই মান বিলাকে পূজা করে নাকি? হ্যাঁ মান বিলাক ও আচ্ছা আচ্ছা সুন্দর দোকান বিলাক সব মান মানরে হয় এইবিলাক ন বন্ধুসকল আজির ভিডিওটো ইয়াতে সমাপ্ত করা হল মানে বন্ধুসকল তবুসকল ভিডিওটো চাই কেনে পালে যদি ভাল লাগে তেনেহলে লাইক শেয়ার কমেন্ট আর চ্যানেলটো সাবস্ক্রাইব করে দিক আর কাকতে থাকা বেল আইকনটো টপাক করে মারি দিক তবুসকল আজিলে ইমানে ধন্যবাদ এয়া চন্দ্রশিলা ঝরার সৈতে।